কেবাজনো পেচেণ্ট বৰ্তমানে ইয়াৰ মানে এডমিট হৈছে, কাৰণটো কি? কাৰণটো এইটো কোৱা মতেতো সিহঁতে কৈছে প্ৰসাদ নামলৈ গৈছিলে, নামত প্ৰসাদ আৰু কিবা খানা খাইছিলে, প্ৰসাদ খোৱাৰ পৰা হ'ব বুলি কৈছে। কাৰণ প্ৰসাদটো মানে যোনক খোৱাও নাই ঘৰলৈ গৈছে, ঘৰত কোন বেলেগে খালে তাহাঁতৰ হৈছে, কাৰণ তাহাঁতি খানাটো খোৱা নাই, প্ৰসাদে খাইছে। কিন্তু যিখিনি মানুহ আহিছে প্ৰসাদ খাই আহিছে বেছিভাগ মানুহ। কিমান এডমিশ্যনটো আমি প্ৰাইমাৰিলি এডমিশ্যন দিয়া নাই, আমি ৰাখিছোঁ এঘণ্টা দুঘণ্টা অবজাৰ্ভ কৰিছোঁ, চেলাইন দিছোঁ, চেলাইন দি ভাল পাইছে, এবডমেনটো ভাল হৈ গৈছে, আমি চাইছোঁ, এক্সামিন কৰি পঠাই দিছোঁ ঘৰলৈ। কিন্তু এডমিট হ'বলগা হোৱা নাই, আপোনাৰ চিঅ'ৰ পূৰা লং টাৰ্মৰ কাৰণে হোৱা নাই আৰু, আজি দিনটোৰ কাৰণে হোৱা নাই, ধৰক দুঘণ্টা এঘণ্টা আছে, গুচি গৈছে। কিমানজন আহিছিলে এতিয়ালৈকে? এতিয়ালৈকে মৰ্ণিঙতো মই নাজানো, মৰ্ণিঙত 125টো লিখা আছে, এতিয়া মই থকা থকালৈকে 42 মান হৈছে কেছ, ডাইৰেক্ট কেছ। এইটো কি হৈছে বুলি ক'ব? এইটো ফুড পইজনিং হ'ব, কাৰণ প্ৰসাদ খোৱা বুলিয়ে গোটেইখিনিতো একে হিষ্ট্ৰীয়ে দিছে, চবে প্ৰসাদ খাইছে, নামৰ একেখন ঠাইৰ পৰাই খাইছে গোটেইখিনিয়ে, কোনোবাই ঘৰলৈ লৈ গৈছে, ঘৰত অলপ খালেগৈ, ঘৰত খোৱাখিনিও আকৌ ইয়ালৈ আহিছে, কাৰণ আল্টিমেটলি চ'ৰ্চটো একেটাই। কোন ঠাইত আছিল এইটো? দেবেৰাৰ পৰা চাৰিআলিৰ পৰা এনেকৈ লেফ্ট ছাইডে গুচি যায়, কিন্তু ঠাইটো মই এক্সেক্টলি নাজানো, মই ইয়াৰ নহয়, দৰকিয়াল দৰকালি আছে, তাতে হোৱা বুলি কৈছে আৰু। কোনোবা ঘৰৰ মানুহৰ নাম পাতিছে, সৰু ল'ৰা ছোৱালীও আহিছে, এইটো একজেক্টলি মই ন'টিচ কৰা নাই, কিন্তু আহিছে, আমাৰ 20+ হ'ব, মহিলা শিশু বেছি আহিছে, মতা মানুহৰ কম হৈছে বেছিকৈ। আউট অফ ডেঞ্জাৰ, আউট অফ ডেঞ্জাৰে আছে মেক্সিমাম, এতিয়া আমি চাই আছোঁ, পালছখিনি ঠিকে পাইছোঁ, বিপি চিপি ঠিকে আছে, পেচেণ্টটো মানে ডিহাইড্ৰেশ্যনটো অলপ আছে, কিন্তু মানে এনেকুৱা লেথাৰ্জিক হৈ যোৱা নাই, মানে পৰি যাব লগা ৰেফাৰ কৰিবলগীয়া এতিয়ালৈকে হোৱা নাই। তেওঁলোকৰ চিমটমটো কি হৈছে? চিমটমছটো মেইনলি আপোনাৰ পেইন এবডমেন, লুজ মোশ্যন, ডায়েৰিয়া তাৰমানে, আৰু বমি, আৰু পেইন এবডমেন, এইকেইটাই মানে মেইন চিমটমছ। আপোনালোকে কেনেধৰণৰ চিকিৎসা প্ৰদান কৰি আছে? আমি ইয়াতে পেটৰ বিষৰ দৰৱ দিয়া, চেলাইন মেইনলি আমি ডিহাইড্ৰেশ্যনটো ঠিক কৰিছোঁ, ORS চৰেছ দিছোঁ আৰু চেলাইন দিছোঁ, তাৰপিছত চিমটমেটিক ট্ৰিটমেণ্ট দি আছোঁ আৰু, যেনেকৈ আপোনাৰ এতিয়া ধৰক লুজ মোশ্যনৰ কাৰণে যিখিনি দিব লাগে এণ্টিবায়'টিক্স দিছোঁ, চেলাইন দিছোঁ, ORS দিছোঁ, আৰু কাৰোবাৰ কাৰোবাৰ এণ্টিমৰ্টেলিটিক এজেণ্টো দিছোঁ, যাৰ লুজ মোশ্যন সোনকালে ভাল হ'ব কাৰণে, সেনেকুৱাকৈ ৰাতি ৰাতি, তাৰপিছত আজি ৰাতিপুৱা পায়খানা হৈ আছে আৰু। কিহৰ কাৰণে হৈছে বুলি হৈছে? প্ৰসাদ চখাদ খোৱাৰ কাৰণে নেকি, সম্ভৱ প্ৰসাদ খালোঁ নহ'লে। আপোনালোকে সকামলৈ গৈছিলে? নামঘৰত ক'ত গৈছিলে? নাম এই দৰিকালত। দৰিকালত যিমান মানুহ গৈছিলে প্ৰায়ৰে হৈছে নেকি? শুনিছোঁ প্ৰায় হৈছে বুলি। আপোনাৰ? মোৰ কিন্তু হৈছে, আমাৰ ল'ৰাটোও সেয়া খালেহি যে, তাও অকণমান হেৰি। আপুনি এতিয়া ভাল পাইছে? ভাল বুলি কেনেকৈ ক'ম এতিয়া, ঘৰলৈ আকৌ গ'লেহে হ'ব, গৈ চালে খোৱা বোৱাটো নাই কৰা যে, পেট ধুই কিবা একদম বমি নিচিনা হয় আৰু, বহিবই নাই মানে, চচকে যায় আৰু পাইখানা। কি খাই হ'ল? আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।